লালসা আর তিল পিঠা ঈদর সময় তিল পিঠার সুয়াদে বেলেগ। তিল পিঠা খাই খাই ব্লগটা আরম্ভ করছো, যদিও মানে গাঁও ডর হয়েছো তথাপিও কিন্তু মানে তিল পিঠা খাই বহুত বেশিয়ে ভাল পাও। মানে মোরও আসলে ধর মোট ঘর মানুষ সবই তিল পিঠা খাই ভাল নাপায়, মানে সর পালি আর মতকে যে সরু হয় শাহিন রিমহতে ধর সুমিত হতে হেঁটে ভাল নাপায়, কিন্তু মই বহুত ভাল পাওঁ আৰু পিনাজেও বহুত বেছিয়ে ভাল পায়। গাইজ আসসালামু আলাইকুম, স্বাগতম জানাইছো অন্য এটি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। অলপ আগতে খোৱাৰ পৰা উঠিলোঁ আৰু মায়ে পানী পিঠা বনাই আছে আৰু মই চাহকাপ খাই লৈছোঁ। চবে চাহ খালে কিন্তু মই অকণমান দেৰিকৈ উঠিলোঁ যিহেতু অকণমান মোৰ মোবাইলটো টিপোতে টিপোতে মানে শোওঁতে ৰাতি দেৰি হৈ যায়গৈ, সেইকাৰণে মোৰ বিছনাখন এৰা অকণমান দেৰি হয়, কিন্তু বহুত বেয়া নেচাৰ হয় মোৰ। দুদিনমানৰ পিছত ইয়াত ৱাট লাগিব, মানে কি হ'ল সোমবাৰৰ পৰা মানে দুই তিনিদিনমানৰ পিছৰ পৰা মোৰ টিউচন আৰম্ভ হৈ যাব ৰাতিপুৱা 6টা বজাতে। তো ঈদৰলৈকে মই বন্ধ কৰি ৰাখিছিলোঁ, কিন্তু এতিয়া টিউচন আৰম্ভ হ'ব আৰু তে ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ। কিমানখিনি পাৰোঁ অকণ অকণকৈ দেখুৱাবলৈ চেষ্টা কৰিম, চাই থাকিব ব্লগটো। হেল্ল' গাইজ, দুপৰীয়া ভাত বনাবলৈ আহিছোঁ। পাৰ কটা হৈছিলে, কিয় চিঞৰে? মই যেতিয়া এনেই কোনো মাত নাথাকে, যেতিয়া মই ভিডিঅ' বনাবলৈ আৰম্ভ কৰিম চবৰে মাত ওলাই যায়। বাৰু গাইজ, পাৰ কটা হৈছিলে, নয়নে পাৰ দুটা আনিছিলে, এই কটা মেলা হৈ গ'ল। অলপমান দিব্যৰ কাৰণে ইফালে ৰ'ষ্টটো বনাই আমিও ৰ'ষ্টে বনাম। এয়া দিব্যৰ কাৰণে মানে কোনো ধৰণৰ জ্বলা নিদিয়াকৈ বনোৱা হৈছে আৰু মই অকল মাত্ৰ পিঁয়াজ এনেকৈ দি পেলাই বনাম, একদম চিম্পলকৈ বনাম ভাবিছোঁ ৰেচিপিটো আপোনালোকে আগবঢ়াওঁ। ছফ্টৱেৰ আপডেট দি আছিলোঁ যাৰ কাৰণে ফোনটো এবাৰ ৰৈছে নৰৈছে এনেকুৱা হৈ আছে। বাৰু ঠিক আছে, পাৰ মাংসকণ দেখুৱাই লওঁ। পাৰৰ মাংস এইখিনি দৰণে ধুনীয়াকৈ কাটি কৰি দিলে, এতিয়া মই ভাবিছোঁ পটককৈ আপোনালোকক বনাই পেলাই। এইফালে চাউল তিয়াই থৈছোঁ ভাত বনাবৰ কাৰণে আৰু এইফালে মই পিঁয়াজ কাটি থৈছোঁ। পিঁয়াজ অলপ সৰহকেই লাগে, যদিও মাংস কম কিন্তু পিঁয়াজ লাগিব তথাপিতো। পিঁয়াজ কি চাউলটো এইফালে দিয়ে, এইটো এইফালে আমাৰ মানে টিভিটোৰ ৰোজা মাহত ৰিচাৰ্জ কৰা নাছিলে যে, এতিয়া ন' ছিগনেল হৈ থাকে বাৰে বাৰে, সেইকাৰণে তাৱৈ আহিছে। আমাৰ যিটো সেইটো ঠিক কৰিছিলে ন, এইটো এই ঠিক কৰা এইটো ঠিক কৰা মানুহজনী আহিছে আৰু এয়া এইখিনি আমি কাটি লৈছোঁ, এতিয়া এইখিনি আমি ব্যৱহাৰ কৰিম। আৰু এয়া চাউল মই মাৰ কাঁহী বনাম, মাৰ কাঁহী বনাবৰ কাৰণে চবতকৈ ইজিয়েষ্টটোৱে হ'ল। অঁ মাৰ কাঁহী বুলি নকয় নেকি? আৰে অঁ মই মাৰ কাঁহী নহয়নে? এতিয়া এইফালে এইটো ইয়াতে অলপ পানী দিছোঁ, ইয়াতে উতলিলে গেছত দি দিলে গেছটো বেছিকৈ নাযায়, কাৰণ 1040 টকা গেছৰ দাম, সেইকাৰণে বচাবলৈ এইটো কাম কৰিছোঁ। বাৰু ঠিক আছে, এইখিনি পানী উতলিলে গেছত বনাম আৰু। এইফালে ডিম্পীৰ আঞ্জাখন বনাই থকা হৈছে, এইখন চাও অকণমান চেগৈ আৰু। তেল গৰম হোৱালৈকে মই অকণমান মছলা পেষ্টটো বনাই লওঁ। মই মছলা পেষ্টটো বনাবৰ কাৰণে বাতি এটা লৈ লৈছোঁ আৰু তাৰপিছত দিম ইয়াতে আদা, এয়া চাওক এইটো নহৰু আৰু এইটো হৈছে আদা। অ'কে, এইখিনি অলপ আগত মৰা হৈছে, এইখিনি মই ইয়াত দি যাম। আধা চামুচতকৈ অকণমান বেছি নহৰু পেষ্ট আৰু ঠিক সেই একে সমানে ল'ম মই আদা। এতিয়া ইয়াত মই হালধি গুড়ি আৰু জলকীয়া গুড়ি অকণমান দিম, একদম অকণমান দিছোঁ দেই, পিচি দিলে দি এক চেকুট। তাৰপিছত দিম ধনিয়া পাউডাৰ, বাচ ইমানেই ধনিয়া দিছোঁ, সোৱাদ অনুসৰি নিমখ ইমানখিনিয়ে দিছোঁ, পাছত লাগিলে দি দিম বাৰু। অকণমান পানী, পিঁয়াজখিনি মই অকণমান ৰং কৰিম, এনেকুৱা নহয় পূৰা ৰং কৰিম, অলপমান মাত্ৰ সিজাম। পিঁয়াজখিনি মই ভালদৰে ভজা হৈ গ'লগৈ, অকণমান ৰং কৰিছোঁ, বেছি নহয়, বেছি ৰং কৰিব নালাগে। আৰু দিম এইখিনি যিখিনি মই বনাই ৰাখিছিলোঁ যে, সেইটো মই দি দিছোঁ ইয়াতে আদা নহৰু পেষ্টটো। তো এইখিনি মই ভালদৰে ভাজি লওঁ। মোৰ অকণমান বালি কেইটামান আনি ইয়াতে মই তেজপাত এটা মাজেৰে এনেকৈ ফালি দি দিম। আপোনালোকে দুই তিনিদিন ভালদৰে মানে ধৰি লওক কামৰ ব্যস্ততাত ঈদৰ সময়ত যথেষ্ট আমাৰ কাম হৈছিলে আৰু সেইকাৰণে মই ৰেচিপি ব্লগ দিয়াও নাই, ৰেচিপি একো তেনেকুৱা যদি নঘঁহে তেতিয়াহ'লে এনেকুৱা ৰঙা নিচিনা অকণমান দাগ পৰিয়ে যায়গৈ, যদি মানে ষ্টীল ব্ৰাছ দিয়ে হওক বা এনেকুৱা ধৰি লওক ছাই দিয়ে হওক বা বালি দিয়ে হওক যদি ঘঁহা নহয় তেতিয়াহ'লে অলপমান চাৱনিটো পৰিয়ে যায় এনেকৈ এনেকুৱা ৰঙা ৰঙা।
তো ইদৰ কিদিন যথেষ্ট বিজি আছিলো তো আইকিয়া আমি কৰিম আৰু এখানে ঢাকনখন নমৰাকৈ এনেকৈ অকণ মানকৈ ভাজি থাকিম ঢাকনখন মই নামাৰো এনেকৈ এনেকৈ মই অলপ অলপকৈ ভাজি থাকিম যাতে তেলটো বিৰিঙি আহে লগতে এইখিনি যাতে ভালদৰে ভাজো খাই যায় মই অলপ সময় ভাজি ল'ম চাওকচোন মই সিমানখিনিলৈকে ভাবিছোঁ য'ত তলদি অকণমান মানে লাগি যোৱা নিচিনা হৈছে এনেকুৱা নহয় মানে পূৰাকৈ লগাই পেলালোঁ মানে অকণমান যাতে পানীটো শুহি লয় সিমানখিনিলৈকে মই এইখিনি ভাজি ল'ম আৰু মই একদম শ্লিমত ৰাখিছোঁ ফ্লেমটো একদম যাতে অকণ অকণ জুই উঠে যাতে ৰন্ধাটো হয় মানে তেনেকুৱা নিচিনা ৰাখিছোঁ আৰু এতিয়া মই ইয়াতে মাংসখিনি দি দিম কালাৰ বহুত সলনি হৈ গৈছে পিঁয়াজৰ লগতে মছলাখিনি আপোনালোকে অনুমান কৰিছে সিমানখিনিলৈকে ভাজিম আৰু মই ইয়াত কোনো ধৰণৰ পানী ব্যৱহাৰ নকৰোঁ ভালকৈ লৰাই লৈ মই ঢাকনখন মাৰি দিম যাতে ঢাকনখনেৰে ভাপটো নোলোৱাকৈ ধুনীয়াকৈ সিজি যায় মাংসখিনি বনাই আছোঁ আৰু এইফালে চাউলখিনি ধুই মানে তিয়াই থৈছিলোঁ যে সেইখিনিও অলপমান ধুই পেলাই তিনিবাৰ ধুবই লাগে আৰু ধুই পেলাই তাৰপিছত যিখিনি পানী উতলি গৈছিলে পানীখিনি একদম ৰাইচ কুকাৰটো যথেষ্ট উতলি গৈছে সেই উতলা পানীখিনি মই গেছৰ ওপৰত দি দিম আৰু আচলতে যিটো ৰাইচ কুকাৰৰ লগত ডেক্সি আহে মই সেইটো দিয়ে বনাওঁ আপোনালোকৰ এইটো প্ৰশ্ন হ'ব পাৰে এনেকৈ বনাব পাৰে জানো মই আজি বনাই আহিছোঁ এইটো দিয়ে মই এনেকৈ বনাই আহিছোঁ আৰু কোনো অসুবিধা পোৱা নাই আপোনালোকে ইচ্ছা কৰিলে বনাব পাৰে সেইটো মনৰ কথা আৰু এয়া চাওক অলপ সময় পিছত এয়া চাওক আঞ্জাখন চাই আছোঁ এইখনত মানে পূৰা ধুনীয়াকৈ সৰু হৈ আহি আছে যিমান পানীখিনি আছে পূৰা পানী মানে যাতে শুহি যায় মই সেইটোৰ কথা লক্ষ্য ৰাখিছোঁ আৰু পানী যেতিয়াই শুহি যাব ইয়াত মই এক্সট্ৰা পানী ব্যৱহাৰ কৰা নাই যেতিয়াই শুহি যাব তেতিয়াই আৰু আঞ্জাখন মোৰ প্ৰায় হৈ যাব আৰু এয়া চাওক মোৰ ফাইনেল আঞ্জা প্ৰায় হৈ গ'ল আমি খাবলৈ লৈছোঁ কি আমৰ খানা আমৰ পিটিকা ভাল লাগে খাই আমৰ পিটিকা নহয় জানো আম চাটনি অঁ আম চাটনি সেই শব্দবোৰে ভুলকৈ হৈ গৈছে কি সেয়া আমাৰ ঘৰৰে আম হয় দুটাহি কাটি আনিছে আৰু এতিয়া আমি খাম আৰু আমি দুটাই ন আৰু কোনো নাই বেছি মানুহ নাই এইখিনি মই কাটি দিলোঁ আৰু জলকীয়াখিনি এতিয়া এইখিনি সানি আছে ইয়াত গুৰ দি দিছে দেই ভাল লাগে খাই গুৰ দিলোঁ ন আমাৰ টিভি মাতটো শুনা গাইজ আজি হৈছে নেক্সট ডে আৰু এতিয়া 9টা বাজিছে আচলতে হঠাৎ তেজপুৰ যাবলগীয়া হৈছে যাবলৈ ওলাই আছোঁ গা ধুই আহিলোঁ কিন্তু ফেচ ৱাশ্বটো বাথৰুমত নাছিলে সেইকাৰণে ফেচ ৱাশ্বটো আকৌ এবাৰ কৰি লওঁ মানে কৰি লওঁ বুলি ভাবিছোঁ আৰু খুব বান্দৰ ৰাতিপুৱাৰ পৰাই হেল্ল' গাইজ ওলাই হৈ গ'ল আৰু এইফালে ছেম ইয়াৰিংযোৰে পিন্ধি লৈছোঁ সেইদিনাখন ঈদত পিন্ধাৰ নিচিনাকৈ সলোৱা নাই আৰু কাৰণ আৰু চুলিখিনি তেল লগাইছিলোঁ যাৰ কেনেকৈ টেপা খাই আছে কিন্তু উপায় নাই সেনেকৈও চুলিখিনি ঠিকে আছেনে বেগটো লৈ লওঁ মোবাইলটো থ'বলৈকে আৰু লগতে ক্লিপ এটা লৈ যাম উভতাই মাৰিব পৰাকৈ ক্লিপ এটা লৈ যাম যাতে সুবিধা হয় কাৰণ আকৌ জিমি পাই পৰা নহ'লে ক্লিপ ল'ব লাগিব সেইবাবে বেগো কিনিব লাগিব গৰম লাগিছে এয়া আমাৰ মেহেন্দি চাওক চা এনেকৈ দেখাওক আৰে এই তলত এনেকৈ মা আঁকিছে চাওক মেহেন্দিটো অকণমান নাছিল যে এয়াই কৰি আছে কি কৰিব আৰু সেইকাৰণে এয়া কৰি আছে আমাৰ নাযায় মই আৰু আব্বাই যাম আকৌ কেতিয়া আমাৰ ল'ৰাটো শুই আছে চুলি জিকাৰ খাই যাব চুবই নোৱাৰি তাক আৰু এইটো ক্লিপ লৈ লওঁ ফিটা দুডাল আছে একদম মানে হেৰি নহয় আৰু একদম সৰু পিঠিখন এনেকুৱা বহলকৈ ফটা কটা নহয় সেইকাৰণে এইকেইটা কাটি দিওঁ কাৰণ অশান্তি লাগে নহ'লে কাটিলা আছে চোৱা অঁ এইডাল অঁ ইমান অকণমানিকৈ পিঠি চাওকচোন ন একো নহয় এইফালে যিমান আছে সেইফালেও সিমান আছে পিছফালে এতিয়া দেখুৱাবলৈ সুবিধা হ'ব এডাল কাটি দিলোঁ পিঠি কটা মই বেয়াই পাওঁ বেছি পিঠি কটা বেয়া পাওঁ আগতে যেতিয়া সৰু আছিলোঁ তেতিয়া বেলেগ কথা
I'm going to go to the house. হলো পানি পানি পুরি খাবলে নামি গৈছে কিন্তু মু খাবলে মন যোৱা নাই অলপ কারণ সব জায়গাত খাই ভাল নালাগে যোৱা নাই যথেষ্ট গরম লাগিছে কান খনি খনি কৈ আছো আৰু আৰু মই খাইছো পালস আপ বানি দিছে পানি পুরি খাইছ আহি পালো হি বজনি তে আইছিলা তেওনকো ঘরলে এটু যে আপু এসে গমে নাই কোয়া প্রথম আহিছ তো আইডিয়াই নে তো এটা আসলে ফ্যান ঘর আছে এখানে কি লাগা দিস ফুলে তুলে কি ফাড়ো ঠে বেলে হয়ে যায় আর বিয়ার পিছত আর কমন জীবন তো হলো না It's midnight, we're out all night. Can you pass a drink to get the vibe right? Don't feel like having a Bud Light. That's tequila with some salt and lime. Oh my, am I alright? বহুতৰ ঘৰত ভাত খাবলৈও দিলে সেইকাৰণে ভাত খাই তাৰপিছতে জিমি বাহঁতৰ ঘৰলৈ যাম জিমি বাহঁতেও ফোন মাৰি আছে কিন্তু যাম আৰু হেল্ল' এভৰিৱান আমি আহিলোঁ স্প্ৰাইট খালোঁ তাৰপিছত ঠাণ্ডা খালোঁ আৰু কথা বতৰা বহুত পাতিলোঁ নাইটিও পিন্ধি ল'লোঁ চেঞ্জ কৰি ল'লোঁ আৰু বাহঁতৰ ঘৰত ভাত খোৱা নাই ৰাতিলৈহে খাম তাত খাই আহিছিলোঁ যে দুবাৰ ভাত খাব নোৱাৰি নহয় আৰু এইফালে আমাৰ আমৈ আছে কথা বতৰা বহুত পাতি কৰি পেলাই এতিয়া আমি বহি আছোঁ বহুত গৰম দেই তেজপুৰত তেজপুৰতে যদি ইমান গৰম নগাঁও আৰু গুৱাহাটী ফালে হিলাই আছে আৰু কাৰণ ইয়াতে যথেষ্ট অকণমান ঠাণ্ডা হয় কিন্তু ইয়াতে এতিয়া ইমানেই গৰম মানে থাকিব পৰা নাই গাই চাহ খাবলৈ লৈছোঁ দিয়া এয়া আমাৰ জিমিবাৰ ভাগিন হয় হাই দিয়া এনেকৈ কৰা লাইক মেকআপ কৰিব লাগে মই এনেই নৰ্মেলি মেকআপ কৰিছোঁ মানে এনেই আৰু কাগজ এখন লৈ পেলাই এনেকৈ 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 দিছোঁ তাই ভাবিছে খুব মেকআপ কৰি দিছোঁ আৰু এইটো ল'ব লাগে এইটো মই কৈছোঁ হেৰি এইটো কাৰেণ্টৰ হয় চুলি চৰ্ট তোৰ কাৰেণ্টৰ হয় বাকী তুমি যে সৰু ছোৱালী ন চুলি শ্বৰ্ট কৰিব তুমি শ্বৰ্ট কৰাটো বিচাৰিছা শ্বৰ্ট কৰাটো বিচাৰিছা তুমি অঁ আল্লাহ শ্বৰ্ট কৰাটো বিচাৰিছে তাই তোমাৰ চুলিখিনি হেৰি হৈ যাব নহয় শ্বৰ্ট কৰি দিলে বেয়া হৈ যাব নহয় কাণক কাণক এইটো কাণে শ্বৰ্ট নকৰিব নে এইটো এইটো শ্বৰ্ট কৰিব আল্লাহ সৰু চুলি চুব নোৱাৰে অঁ অঁ এইটো কাৰেণ্ট কাৰেণ্টো হয় কাণখন কিন্তু তোমাৰ কেনেকৈ কৰিব মইতো চুইচটো দিলে তোমাৰ কাণখনত এনেকৈ কৰিব নিদো হা অঁ নুচুবা দৌ এইটো চুই দিব নেকি নাই এইটো বেয়া বস্তু কাণ এইটো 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 কাণ ফুটি যাব হয় না সৰু চুলি চুলে পৰ্দাকে ফালি তেজ ওলাই মেহেন্দি লগাইছো বহি আছো গাইজ আৰু চাহ খালো সন্ধিয়া হৈছে আৰু এতিয়া আৰু আজিৰ ব্লগটো মই এইখিনি সমাপ্ত কৰোঁ বুলি ভাবিছোঁ কেনে পালে প্লিজ তলত কমেণ্ট কৰিব আৰু আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই আৰু বাই বাই